নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ নতুন আশাৰ আন এটা ৰেচিপি ভিডিঅ'লৈ। আজি লৈ আনিছোঁ আপোনালোকৰ বাবে একেবাৰে চিম্পল কিন্তু বহুত টেষ্টি, এয়া হৈছে গাহৰি মাংস। আৰু আপোনালোকক আজি আমি বনাই দেখাম কম সময়তে কিদৰে গাহৰি বইল আপোনালোকে টেষ্টি টেষ্টি বনাব পাৰিব। আহক তেন্তে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া হৈছে গাহৰিৰ মাংস, আৰু আমি মাংসত আমি আজি ব্যৱহাৰ কৰিম বিলাহী যি কাটি লৈছোঁ। এইখিনি হৈছে আমাৰ মচলা হিচাপত ব্যৱহাৰ কৰিম। ইয়াত আদা, নহৰু, শুকান জলকীয়া আৰু কেঁচা জলকীয়া যি আমি খুন্দোনাত খুন্দি লৈছোঁ। কেঁচা জলকীয়া আৰু কেইটামান পিছত ব্যৱহাৰ কৰিম। কাটি লৈছোঁ পিঁয়াজ সেইটো এটা, আৰু এয়া হৈছে আমাৰ নগা ধনিয়া, আৰু এয়া হৈছে খৰিচা। খৰিচা দি গাহৰি বইল আজিৰ ৰেচিপিটো আমি আৰম্ভ কৰোঁ। আহক, আজি আমি গাহৰিখিনি কেৰাহী ব্যৱহাৰ নাই কৰা, আমি কুকাৰ ব্যৱহাৰ কৰিছোঁ। সেইটো কাৰণে প্ৰথমতে আমি কুকাৰটো গৰম কৰি লৈছোঁ। আমাৰ কুকাৰটো গৰম হৈছে, এতিয়া আমি যি ধুই লৈছিলোঁ গাহৰিখিনি, সেইখিনি আমি এতিয়া কুকাৰটোত শুকানে দি ল'ম। তাৰপিছত ইয়াত অলপমান নিমখ দিম, নিমখটো নিজৰ আন্দাজমতে দিব। গেছটো বেছিকৈ গেছটো হাই ফ্লেমত থৈ ভাজি লৈছোঁ প্ৰথমতে। ইয়াত দেখিছে মাংসখিনিৰ পৰা নিজে নিজে তেল ওলাবলৈ আৰম্ভ কৰিছে মাংসৰ তেল। এই মাংসখিনি আমি এনেকুৱাকৈ দুই তিনি মিনিট এনেকুৱাকৈ ভাজি লৈছোঁ। ভাজি লোৱাৰ পাছত যেতিয়া ইয়াৰ পৰা তেল ওলাইছে, তাৰপাছত আমি ইয়াত যি কাটি লৈছিলোঁ পিঁয়াজখিনি ইয়াত দি দিম। এনেকৈ অলপমান টাইম ভাজিম, সেইখিনি পিঁয়াজখিনি দি অলপমান টাইম ভাজি লৈ এতিয়া আমি ইয়াতে যিখিনি আদা নহৰুখিনি খুন্দি লৈছিলোঁ সেইখিনি দি দিম। তাৰপিছত দিম কাটি লোৱা বিলাহীখিনি। বিলাহীখিনি দিয়াৰ পাছত আমি যিখিনি খৰিচা লৈছিলোঁ সেই খৰিচাখিনি দি দিম। যি নগা ধনিয়াখিনি লৈছিলোঁ সেইখিনি ইয়াতে দি দিম। অলপমান জিৰা গুড়ি ব্যৱহাৰ কৰিম, লগতে অলপমান ধনিয়া গুড়িও দি দিম। ইয়াত আমি কোনো ধৰণৰ হালধি ইউজ নকৰোঁ, এনেকৈ অলপমান ভাজি ল'ম। যিকেইটা কেঁচা জলকীয়া আমি লৈছিলোঁ সেই জলকীয়াকেইটা ইয়াতে দি দিম। এতিয়া প্ৰায় আমাৰ ভজা হৈয়ে গৈছে, এতিয়া আমি গৰম পানী দি দিম। এতিয়া ঢাকনিখন বন্ধ কৰি এইটো এটা চিটি অহালৈকে এটা চিটি আহিবলৈ দিম। আৰু এয়া ফাইনেলি আমাৰ কুকাৰে মাৰি দিলে চিটি, আৰু ৰেডি হৈ গ'ল আজিৰ বইল পৰ্ক। কোনো ধৰণৰ কষ্ট নোহোৱাকৈ একেবাৰে কম সময়তে আপোনালোকে এনেধৰণৰ টেষ্টি টেষ্টি বইল পৰ্কৰ সোৱাদ ল'বৰ কাৰণে আমাৰ ষ্টাইলত এবাৰ আপোনালোকে চেষ্টা কৰি চাব পাৰে। আৰু আগলৈ আমাৰ এনেধৰণৰ ৰেচিপি ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।